এভৰিৱান সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আজি নাৰিকলৰ পেৰা ৰেচিপি এটা লৈ আহিছোঁ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। পেন এখন উঠাই দিছোঁ, তাতে গাখীৰ 1.5 কাপ দি দিম। প্ৰথমতে 1 কাপ দি দিলোঁ আৰু 1/2 কাপ দি দিলোঁ। গাখীৰখিনি গৰম হ'বলৈ দিম। গাখীৰখিনি উতল আহিছে, এতিয়া দি দিম চেনি। 1 কাপ পূৰা লোৱা নাই, 4/3 3/ভাগ লৈছোঁ, দি দিছোঁ। গাখীৰখিনি উতলাই অলপ কম কৰি ল'ম। এয়া দেখিছে আধা হৈ গ'ল। এতিয়া নাৰিকল এড কৰি দিম। নাৰিকল লৈছোঁ মই 1.5 কাপ গুড়ি নাৰিকল আৰু 1/2 কাপ লৈছোঁ। ইয়াত ইচ্ছা কৰিলে কনডেন্স মিল্ক দিব পাৰে, নহ'লে মিল্ক পাউডাৰো ইউজ কৰিব পাৰে। নাৰিকলখিনি ভজা হৈ গৈছে, দেখিছে পেনৰ পৰা এৰা দি আহিছে। এতিয়া মই দুভাগ কৰি দিম, এভাগ নমাই লৈছোঁ। এতিয়া এইটো ভাগত মই কালাৰ মিলাই দিম। মই বিটৰুটৰ ৰং লৈ লৈছোঁ, আপোনালোকে ইচ্ছা কৰিলে বজাৰত পোৱা ৰং ব্যৱহাৰ কৰিব পাৰে। দি দিছোঁ। এতিয়া মিলাই দিম। এতিয়া নমাই লৈছোঁ এইখিনি। এতিয়া নাৰিকলখিনি ঠাণ্ডা হৈ গৈছে, এতিয়া পেৰাৰ শ্বেপ দি দিছোঁ। এনেকৈ সৰু সৰু লাড়ু বনাইছোঁ। এনেকৈ মই সৰু সৰু লাড়ু বনাই ল'ম গোটেইখিনি। লাডুকেইটা বনাই ল'লোঁ। এটা লাড়ু লৈ লৈছোঁ বগা আৰু এটা গুলপীয়া লৈছোঁ। এতিয়া এনেকৈ দিছোঁ, এনেকৈ প্ৰথমতে বান্ধি ল'ম। এতিয়া ঘূৰাই দিছোঁ। এতিয়া অলপ চেপেটা কৰি দিছোঁ, এনেকৈ দেখিছে। এতিয়া পেৰাৰ আকৃতি দি দিছোঁ আৰু এটা দেখুৱাই দিছোঁ। এয়া লৈ লৈছোঁ, এনেকৈ দিছোঁ। এতিয়া দেখিছে আপোনালোকে, এনেকৈ লৈ লৈছোঁ আগতে, তাৰপিছত হাতখনেৰে এনেকৈ চেপেটা কৰি দিছোঁ। দেখিছে খুব ধুনীয়া হয়। এনেকৈ মই গোটেইকেইটা বনাইছোঁ। আমাৰ নাৰিকলৰ পেৰা ৰেডি হৈ গ'ল। বনাব আপোনালোকে বিহুত এইবাৰ এনেকৈ। টেষ্টি হয়, খুব দেখিবলৈ খুব ধুনীয়া হয়। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ, আৰু ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব।